Namrup Thermal Power Station, Bitorko. এঘাৰ বছৰে সম্পূৰ্ণ নহল ৰিপ্লেচমেণ্ট পাৱাৰ প্ৰজেক্টৰ কাম তাপ বিদ্যুৎ কেন্দ্ৰত ৱৰ্কাৰছ ইউনিয়নৰ প্ৰতিবাদ চাৰিশ কোটি টকা ব্যয় সাপেক্ষে 2009 চনতে 100 মেগাৱাৰ্ডৰ নামৰূপ ৰিপ্লেচমেণ্ট পাৱাৰ প্ৰজেক্টৰ আধাৰশিলা স্থাপন কৰিছিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে ভাৰত হেভি ইলেক্ট্ৰো কোম্পানী তথা চৰকাৰৰ অৱহেলাৰ বাবে বিগত 11 বছৰে সম্পূৰ্ণ নহল পাৱাৰ প্ৰজেক্টৰ কাম আনকি বহুবাৰ দুৰ্ঘটনা সংঘটিত হৈছে প্ৰকল্পটোত 28 মেৰ পুৱা প্ৰকল্পটোৰ জেনেৰেটৰ ইনষ্টলেটৰ বিস্ফোৰণ হোৱাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰিব নোৱাৰিলে প্ৰকল্পটো যোৱা 28 তাৰিখে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অসমৰ ৰাইজলৈ প্ৰকল্পটো উৎসৰ্গা কৰিবৰ কথা আছিল কিন্তু অৱশেষত এইটো নহলগৈ ইয়াৰ কাৰণে নিৰ্মাণকাৰী সংস্থা ভেল কৰ্তৃপক্ষক জগৰীয়া কৰিবই লাগিব আৰু দ্বিতীয়তে এ চি বি জি কৰ্তৃপক্ষ কৰ্তৃপক্ষ আৰু অসম চৰকাৰে যিটো ভেল কোম্পানীক যিটো লেকাম লগাব লাগিছিল যিটো হেঁচা দিব লাগিছিল সেই হেঁচা দিয়াত ক'ৰবাত নহয় ক'ৰবাত ব্যৰ্থ হৈছে বুলি আমি ভাবোঁ উল্লেখযোগ্য যে এই প্ৰকল্পটোৰ পৰিচালন সঞ্চালকৰূপে থকা কল্যাণী বৰুৱা এগৰাকী অনাকাৰিকৰী ব্যক্তি এতিয়া নিশ্চয় ইয়াৰ আঁৰৰ কাহিনীৰ কথা আপুনি বুজিছে ইয়াৰ বিৰুদ্ধে তদন্তৰ বাবে মুখ্যমন্ত্ৰী সোণোৱালে উপায়ুক্তক দায়িত্ব দিছিল কোনো বিশেষজ্ঞৰ দ্বাৰা তদন্ত নকৰাৰ অভিযোগ প্ৰতিবাদকাৰীৰ তদন্তৰ অগ্ৰগতি নোহোৱাৰ বাবে এতিয়াও একে ঘটনাৰে পুনৰাবৃত্তি হৈ আছে অগ্ৰগতি তদন্তৰ কোনো অগ্ৰগতি নহ'ল তেওঁলোকে বিশেষজ্ঞৰ দ্বাৰা কোনো ধৰণৰ পৰীক্ষা নকৰালে আৰু তাৰ ফলস্বৰূপে আমি যিটো আশংকা কৰি আছিলোঁ যে যিহেতুকে এই নতুন এন আৰ পি পি প্ৰকল্পটো 2009 চনত প্ৰতিষ্ঠা হৈছিলে আৰু 2009 চনৰ পৰা আজি প্ৰায় 11 বছৰ দিন উকলি গৈছে এটা প্ৰজেক্টৰ আয়ুস 25 বছৰ থাকে 25 বছৰৰ পৰা এই আধা আধি গ'লেই গতিকে এই মেচিনেৰীবিলাক ঠিকেই আছেনে নাই সেইটো আমি আগৰ পৰাই সন্দেহ কৰিছিলোঁ 2020 এমেণ্ডমেণ্ট বিল প্ৰত্যাহাৰৰ দাবী উত্থাপন কৰিছে ৱৰ্কাৰছ ইউনিয়নে নিউজ ডেস্ক প্ৰাগ নিউজ